আনে গুরুত্বপূর্ণ খবর হইতে টাইম এইটর স্টুডিওত মই জারা দেখত এটা পুনৰ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে কোভিড আক্রান্তৰ সংখ্যা আৰু তাকে লৈ চিন্তিত হৈ পৰিছে স্বাস্থ্য বিভাগ মহাৰাষ্ট্ৰৰ গৃহ মন্ত্ৰীও এটা আক্রান্ত হৈছে কোভিডত দিলীপ ভাসলে এটা আক্রান্ত হৈছে কোভিডত বুলি জানিব পৰা গৈছে জনাছে মুহূৰ্তৰ এক গুরুত্বপূর্ণ খবৰ টাইম এইটৰ দৰ্শকসকল দেখত বাঢ়িছে কোভিড আক্রান্তৰ সংখ্যা কোভিড সংক্রমণ পুনৰ বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে দেখত মহাৰাষ্ট্ৰৰ গৃহ মন্ত্ৰীও আক্রান্ত হৈছে এবাৰ কোভিডত মহাৰাষ্ট্ৰৰ গৃহ মন্ত্ৰী দিলীপ ভাসলে আক্রান্ত হৈছে কোভিডত দিলীপ ভাসলে পাটেল আক্রান্ত হৈছে কোভিডত তেওঁৰ দেহত কোভিড নাইণ্টিনৰ অৱস্থিতি ধৰা পৰিছে কোভিড সংক্ৰমণ বৃদ্ধি পোৱাত চিন্তিত হৈ পৰিছে এতিয়া স্বাস্থ্য বিভাগ স্বাস্থ্য পৰীক্ষা কৰাৰ পিছতে গৃহমন্ত্ৰীৰ দেহত ধৰা পৰিছে কোভিড বৰ্তমান গৃহমন্ত্ৰীগৰাকীৰ স্বাস্থ্য অৱস্থা সুস্থিৰ আছে বুলি জানিব পৰা গৈছে আৰু গৃহমন্ত্ৰীগৰাকীৰ সংস্পৰ্শলৈ অহা সকলো ব্যক্তিকে স্বাস্থ্য পৰীক্ষা কৰিবলৈ আহ্বান জনোৱা হৈছে জনাইছো এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ দেশত পুনৰ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে কোভিড আক্ৰান্তৰ সংখ্যা মহাৰাষ্ট্ৰৰ গৃহমন্ত্ৰী এইবাৰ আক্ৰান্ত হৈছে কোভিড নাইণ্টিনত দিলীপ ভাসলে পাটিল আক্ৰান্ত হৈছে কোভিডত আৰু কোভিডৰ এইবাৰ নতুন ভেৰিয়েণ্ট যি ডেল্টা প্লাছৰ এই নতুন ভেৰিয়েণ্ট হৈছে AY.4.2 আৰু এয়া হৈছে মহাৰাষ্ট্ৰৰ গৃহমন্ত্ৰী দিলীপ ভাসলে পাটিল আক্ৰান্ত হৈছে কোভিডত মহাৰাষ্ট্ৰত কোভিডৰ গ্ৰাফখন ঊৰ্ধমুখী হোৱা পৰিলক্ষিত হৈছে দ্বিতীয় দিনাও আক্ৰান্ত হৈছে 1485 জন আৰু মৃত্যু হৈছে 38 জন আৰু এইবাৰ মহাৰাষ্ট্ৰৰ গৃহমন্ত্ৰীও আক্ৰান্ত হৈছে কোভিডত জনাইছো এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ দেশত পুনৰ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে কোভিড আক্ৰান্তৰ সংখ্যা মহাৰাষ্ট্ৰৰ গৃহমন্ত্ৰী আক্ৰান্ত হৈছে কোভিডত কোভিড সংক্ৰমণ বৃদ্ধি পোৱাত এইবাৰ চিন্তিত হৈ পৰিছে স্বাস্থ্য বিভাগো স্বাস্থ্য পৰীক্ষা কৰাৰ পিছতে গৃহমন্ত্ৰীৰ দেহত ধৰা পৰিছে কোভিড বৰ্তমান গৃহমন্ত্ৰীগৰাকীৰ স্বাস্থ্য অৱস্থা সুস্থিৰ বুলি জানিব পৰা গৈছে গৃহমন্ত্ৰীগৰাকীৰ সংস্পৰ্শলৈ অহা সকলো ব্যক্তিকে স্বাস্থ্য পৰীক্ষা কৰাবলৈ আহ্বান জনোৱা হৈছে আনহাতে ভাৰতত পুনৰ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে কোভিড আক্ৰান্তৰ সংখ্যা বিগত 24 ঘণ্টাত ভাৰতত নতুনকৈ আক্ৰান্ত হৈছে 16,156 জন ৰিকভাৰী হৈছে 17,095 জন আৰু মৃত্যু হৈছে 733 জন আৰু এয়া হৈছে ভাৰতৰ তথ্য বিগত 24 ঘণ্টাৰ তথ্য ভাৰতত আক্ৰান্ত হৈছে নতুনকৈ 16,156 জন 24 ঘণ্টাত আক্ৰান্ত হৈছে 16,156 জন ৰিকভাৰী হৈছে 17,095 জন আৰু মৃত্যু হৈছে 733 জন মহাৰাষ্ট্ৰৰ উপৰিও কৰ্ণাটক অন্ধ্ৰপ্ৰদেশ কেৰালা তেলেংগানা আৰু জম্মু কাশ্মীৰতো এতিয়া বৃদ্ধি পাইছে কোভিড সংক্ৰমণ জনাছে মূল দৰে গুৰুত্বপূৰ্ণ খবৰ দেশত এতিয়া পুনৰ কোভিড আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে মহাৰাষ্ট্ৰৰ গৃহমন্ত্ৰী আক্ৰান্ত হৈছে কোভিডত